না না মই এই দেখাবলৈ এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাট জিলাৰ বৰপথাৰৰ লাভলীনা বৰগোহাঁই যি নিজা বাসগৃহ আছে বাসগৃহত উপস্থিত আছোঁ আৰু যি বিশ্বৰ সাঁচিপাতত ইতিহাস সৃষ্টিৰে আচলতে লাভলীনা বৰগোহাঁই স্বৰ্ণ জয় কৰিবলৈ প্ৰথমবাৰৰ বাবে সক্ষম হৈছে আৰু দেখুৱাইছোঁ গৃহৰ সামগ্ৰিক পৰিৱেশটো। এই মুহূৰ্তত বিভিন্নজন আহি ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে, সমান্তৰালকৈ সংবাদকৰ্মীসকলো আহি ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে। মোৰ কেমেৰা সহযোগে এই মুহূৰ্তত দেখুৱাই আছে সামগ্ৰিক পৰিৱেশ আৰু এন বি নিউজৰ জৰিয়তে প্ৰথম প্ৰতিক্ৰিয়া লওঁ। মোৰ সৈতে আছে মাতৃ, আছে মাতৃৰ প্ৰথম প্ৰতিক্ৰিয়া ল'ম। কি ক'ব, কেনেকুৱা লাগিছে এই মুহূৰ্তত? ভাল লাগিছে, বহুত ভাল লাগিছে। ৱৰ্ল্ড চেম্পিয়নশ্বিপত তাই আজি গ'ল্ড পাইছে, বহুত ভাল লাগিছে। মানে তাই ৱৰ্ল্ড চেম্পিয়নশ্বিপ এবাৰ সিহঁতি হেৰি চাৰিবাৰ খেলিছে, কিন্তু দুবাৰ তাই ব্ৰঞ্জ আনিছিলে, তাৰপিছত এবাৰ তাই লছ হৈছে। সেইবাৰত মানে বহুত আমি দুখী হৈছিলোঁ, তাইও হ'লেও বহুত দুখী হৈছিলে, কিন্তু এইবাৰ গ'ল্ড আনিছে, আমাৰ বহুত ভাল লাগিছে, বহুত বহুত বেছি ভাল লাগিছে। হয়, মাতৃ হিচাপে কি আশা কৰিছিল আচলতে সেইমতে আজি হেৰি হৈছে? আশা কৰিছিলোঁ মানে কি, আমাৰতো আশাটো, মাক বাপেকৰ আশাটো সদায় থাকেই, আশীৰ্বাদটো সদায় থাকেই, কিন্তু তাই মানে যিটো সপোন, মানে যিটো তাই আশা, সেইটো মানে তাই পূৰ হৈছে, সেইটো কাৰণে আমাৰ বহুত বেছি ভাল লাগিছে। মানে এতিয়া যোগাযোগ হৈছে নেকি? যোগাযোগ এতিয়ালৈকে হোৱা নাই, সম্ভৱ তাই চাগে ৰিঙৰ পৰা নামি এনেই বাইক দি আছে, সেইকাৰণে মানে এতিয়ালৈকে কণ্টেক্ট কৰিব পৰা নাই, কিন্তু ওলাই আহিয়ে মানে ফাৰ্ষ্ট মোলৈকে ফোন কৰে, মোলৈও দেউতালৈ। খেলৰ আত্মহত্যত কিবা জনাইছিল? তাই 4:00 বজাত ওলাই গৈছে, মই মানে কৈছোঁ তোৰ আজি 8:00 বজাত গেম আছে, তই কিমান সোনকালে ওলাই গৈছোঁ, নাই মই আজি সোনকালে ওলাই যাওঁ বোলে, মই নাই কৈ পেলাই 4:00 বজাত ওলাই গৈছে তাই। তাৰপৰা দেউতাক আহিলে, দেউতাই কৈছে মই নেপালোঁ, মানে গেমৰ আগত, মানে যোৱাৰ আগত মানে দেউতাককে মোকে মানে কৈ থৈ যায় আৰু, আজি দেউতাকে নেপালে, মানে দেউতাই কৈছে মই ফোন কৰোঁ নেকি, কৈছোঁ নাই তাই গেমত আছে, এতিয়া নকৰিবা বোলো। খেলখন আপোনালোকে উপভোগ কৰিছিল? নাই নাই নাই, এতিয়ালৈকে আমি গেম চোৱাই নাই, এই ঘৰত মানে ভিনীকে চাই আৰু, বা ঘৰত নাচালেও বাহিৰত হ'লেও চাইগৈহি, চাই পেলাই সি ফোন কৰে আৰু তেতিয়াই আমি জানো। মানে সি এতিয়া মানে চাইছিলে, চাই পেলাই মানে বহুত উকি মাৰিছে, মানে তেতিয়া আমি গম পাইছোঁ আৰু। হয়, নিশ্চিতভাৱে আচলতে এক আনন্দৰ বন্যা বোৱা পৰিলক্ষিত হৈছে। অষ্ট্ৰেলিয়াৰ যি শক্তিশালী প্ৰতিদ্বন্দ্বী আছিলে, শক্তিশালী প্ৰতিদ্বন্দ্বীগৰাকীক হৰুৱাই, কি বুলি, শক্তিশালী প্ৰতিদ্বন্দ্বীগৰাকীক হৰুৱাই আচলতে বিশ্বৰ ইতিহাসত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। মোৰ সৈতে আছে বৰপথাৰ প্ৰেছ ক্লাবৰ সভাপতি আছে, মই তেখেতৰ প্ৰতিক্ৰিয়া ল'ম। আচলতে আমি খুবেই আনন্দিত, লাভলীনাক আমি অভিনন্দন জনাইছোঁ। আমাৰ ইয়াৰে জীয়ৰী, আমাৰ সকলোৰে মৰমৰ লাভলীনাই আচলতে আজি বিশ্ব জয় কৰি, বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপৰ মুকুট জয় কৰিবলৈ সক্ষম হৈছে, গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে, তাইক লৈ আমি অতি মানে গৌৰৱ অনুভৱ কৰিছোঁ আৰু তাইলৈ আমি অভিনন্দন জনাইছোঁ, আশীৰ্বাদ কৰিছোঁ আজি সকলো।